পঢ়ুৱা বিজ্ঞান ষষ্ঠ শ্ৰেণীৰ পাঠ্যপুথি। খাদ্য আমি ক'ৰ পৰা পাওঁ? খাদ্য আমি ক'ৰ পৰা পাওঁ? তোমালোকে আজি ঘৰত কি কি খাই আহিছা? তোমালোকৰ বন্ধু বান্ধৱীসকলে কি খাই আহিছে জানি লোৱা। তোমালোকে বাৰু কালি আৰু আজিও একে খাদ্য খাইছিলানে? আমি সকলোৱে ভিন ভিন সময়ত ভিন ভিন খাদ্য গ্ৰহণ কৰোঁ, নহয়নে বাৰু? খাদ্য ভিন্নতা ক্ৰিয়াকলাপ এক। তোমালোকৰ বিদ্যালয়ৰ বন্ধু বান্ধৱীবোৰক সোধা যে দিনটোৰ ভিতৰত তেওঁলোকে কি কি বিভিন্ন ধৰণৰ খাদ্য খায়। ভাৰতৰ বিভিন্ন ৰাজ্যত থকা বন্ধু বান্ধৱীসকলৰ পৰাও তোমালোকে এনে ধৰণৰ তথ্য পাব পাৰা নে? চোৱাচোন, এনেকুৱা সকলোবোৰ খাদ্যৰ নাম বন্ধু বান্ধৱীৰ পৰা সংগ্ৰহ কৰি তালিকা 1.1ত অন্তৰ্ভুক্ত কৰা। তালিকা 1.1, আমি কি কি খাওঁ? ছাত্ৰ ছাত্ৰীৰ বন্ধু বান্ধৱীৰ নাম, দিনটোত খোৱা বিভিন্ন খাদ্য বস্তুৰ নাম। আমি খোৱা খাদ্যবোৰত বহু ভিন্নতা পৰিলক্ষিত হয়। এই খাদ্যসমূহ কিহৰ পৰা বাৰু প্ৰস্তুত কৰা হয়? ঘৰত ৰন্ধা ভাতৰ বিষয়ে ভাবি চোৱাচোন। আমি চাউল লওঁ আৰু ইয়াক পানীত সিজাওঁ, সেয়েহে ভাত ৰান্ধোতে কেৱল দুটা উপকৰণ যেনে চাউল আৰু পানীৰ প্ৰয়োজন হয়। আনহাতে কিছুমান খাদ্যবস্তু বিভিন্ন ধৰণৰ উপকৰণেৰে প্ৰস্তুত কৰা হয়। পাচলিৰ আঞ্জা ৰান্ধিবৰ বাবে আমাক বিভিন্ন ধৰণৰ পাচলি, নিমখ, মছলা, তেল ইত্যাদিৰ প্ৰয়োজন হয়। ক্ৰিয়াকলাপ দুই, তোমালোকৰ সমনীয়া বা ঘৰত থকা জ্যেষ্ঠসকলৰ সহায়ত তালিকা 1.1ত অন্তৰ্ভুক্ত হোৱা খাদ্যসমূহৰ কেইটামান বাছি লোৱা আৰু আলোচনা কৰি এই খাদ্য বস্তুসমূহ প্ৰস্তুতকৰণত ব্যৱহাৰ হোৱা উপকৰণসমূহৰ বিষয়ে জানিবলৈ চেষ্টা কৰা। সেইবোৰ তালিকা 1.2ত অন্তৰ্ভুক্ত কৰা। তলত কিছুমান উদাহৰণ দাঙি ধৰা হ'ল। এই তালিকাত আৰু কিছুমান বস্তুৰ নাম সংযোজন কৰা। তালিকা 1.2, খাদ্যবস্তু আৰু ইয়াৰ উপকৰণসমূহ। খাদ্যবস্তু ভাত, উপকৰণসমূহ হ'ল চাউল, পানী, দাইল, উপকৰণসমূহ মাহজাতীয় শস্য, পানী, নিমখ, হালধি, মিঠাতেল। আমি কি দেখিলোঁ? আমি দেখিলোঁনে যে কিছুমান খাদ্যবস্তুৰ ক্ষেত্ৰত উপকৰণসমূহ একেই থাকে। শ্ৰেণীকক্ষত আলোচনা কৰা পিছে এই উপকৰণবোৰনো ক'ৰ পৰা আহে? 1.2, খাদ্য সামগ্ৰী আৰু ইয়াৰ উৎসসমূহ। তালিকা 1.2ত অন্তৰ্ভুক্ত হোৱা উপকৰণসমূহৰ কিছুমান উৎস আমি সহজেই ধাৰণা কৰিব পাৰোঁ। উদাহৰণস্বৰূপে ফল মূল আৰু পাচলিসমূহ, এইবোৰ বাৰু ক'ৰ পৰা পাওঁ? নিশ্চয় উদ্ভিদৰ পৰা, নহয়নে? ঘেঁহু আৰু ধানৰ উৎসবোৰ কি? তোমালোকে নিশ্চয় ধাননি পথাৰ বা ঘেঁহুৰ পথাৰত শাৰী শাৰীকৈ থকা গছবোৰ দেখিছা। এইবোৰেই আমাক এই শস্যবোৰ দিয়ে। আনহাতে খাদ্যবস্তু যেনে গাখীৰ, কণী, মাংস, মাছ আদি প্ৰাণীৰ পৰা পাওঁ। ক্ৰিয়াকলাপ তিনি, আগতে তালিকাভুক্ত কৰা খাদ্যসমূহ চাওঁ আহা। এতিয়া ইয়াৰ উপকৰণ আৰু উৎসসমূহ জানিবলৈ চেষ্টা কৰাচোন। তালিকা 1.3ত কিছুমান উদাহৰণ দিয়া হৈছে। তালিকাৰ খালী ঠাইবোৰ পূৰ কৰা আৰু অধিক উদাহৰণ সংযোজন কৰা। ক্ৰিয়াকলাপ তিনিৰ পৰা আমি কি সিদ্ধান্তলৈ আহিব পাৰোঁ? শস্য, মাহ, শাক পাচলি, ফল মূল আদি বিভিন্ন তালিকা 1.3ত খাদ্যবস্তু প্ৰস্তুতকৰণত প্ৰয়োজন হোৱা উপকৰণ আৰু সিহঁতৰ উৎসসমূহ। খাদ্যবস্তু টেকেলি পিঠা, উপকৰণবোৰ চাউল, গুড় বা চেনি, নাৰিকল, পানী, উৎসসমূহ উদ্ভিদ। কুকুৰাৰ মাংসৰ আঞ্জা উৎস উপকৰণবোৰ কুকুৰা মাংস, মছলা, তেল, ঘিউ, পানী, উৎসসমূহ প্ৰাণী, উদ্ভিদ বা প্ৰাণী। কুকুৰা মাংস হ'ল প্ৰাণী, মছলা উদ্ভিদ, তেল বা ঘি উদ্ভিদ আৰু প্ৰাণী। পায়স, উপকৰণবোৰ গাখীৰ, চাউল, চেনি, কিচমিচ। গাখীৰ হ'ল উৎস প্ৰাণী, চাউলৰ উৎস উদ্ভিদ। খাদ্য উপকৰণৰ উৎস হৈছে উদ্ভিদ। প্ৰাণীয়ে আমাক গাখীৰ, কণী আৰু মাংসৰ যোগান ধৰে। সাধাৰণতে গৰু, ছাগলী আৰু মহ আদি প্ৰাণীবোৰে আমাক গাখীৰ দিয়ে। গাখীৰ আৰু গাখীৰৰ পৰা তৈয়াৰী বস্তুসমূহ যেনে মাখন, ক্ৰীম, চানা, দৈ আদি সামগ্ৰী পৃথিৱীৰ সকলো ঠাইতে ব্যৱহাৰ হয়। তোমালোকে আন কিছুমান প্ৰাণীৰ নাম ক'ব পাৰিবানে যিয়ে আমাক গাখীৰ দিয়ে? খাদ্য হিচাপে উদ্ভিদৰ অংশ আৰু প্ৰাণীৰ পৰা উৎপাদিত বস্তু। উদ্ভিদবোৰ আমাৰ খাদ্যৰ এবিধ উৎস। ইয়াৰ কোনবোৰ অংশ আৰু বাৰু খাদ্যৰ উৎস? আমি বহুতো শাক
জাতীয় খাদ্য খাওঁ। কিছুমান উদ্ভিদৰ ফলবোৰো খাওঁ। কেতিয়াবা উদ্ভিদৰ মূল বা শিপা, কেতিয়াবা কাণ্ড, আনকি ফুলো খাদ্য হিচাপে খাওঁ। তোমালোকে কেতিয়াবা ৰঙালাও গছৰ ফুলবোৰ পিঠাগুড়িত ডুবাই ভাজি খাইছানে? খাই চাবাচোন, কিছুমান উদ্ভিদৰ দুই বা ততোধিক অংশ হোৱাৰ প্ৰহেলিকাই জানিব বিচাৰিছে যে প্ৰাণী আৰু উদ্ভিদৰ বাহিৰে আন উৎসৰ পৰাও আমি খাদ্য পাওঁ। অংশ খোৱাৰ উপযোগী হয়। সৰিয়হ গছৰ বীজবোৰে আমাক তেল দিয়ে আৰু পাতবোৰ শাক হিচাপে খাওঁ। তোমালোকে বাৰু কলগছৰ বিভিন্ন অংশ খাদ্য হিচাপে গ্ৰহণ কৰাৰ অভিজ্ঞতা আছেনে? এনেকুৱা আৰু কিছুমান উদ্ভিদৰ কথা চিন্তা কৰা যিবোৰৰ দুই বা ততোধিক অংশ খাদ্য হিচাপে গ্ৰহণ কৰা হয়। ক্ৰিয়াকলাপ চাৰি। যিবোৰ খাদ্যবস্তুৰ উপকৰণসমূহ উদ্ভিদৰ পৰা আহৰণ কৰা হয় তেনেকুৱা খাদ্য সামগ্ৰীসমূহ তোমালোকে সন্নিৱিষ্ট কৰা তালিকা 1.3 পৰা বাছি লোৱা। উদ্ভিদৰ কোন অংশৰ পৰা ইয়াক পোৱা যায়? তালিকা 1.4 দেখুওৱা ধৰণে খাদ্য সামগ্ৰী আৰু উদ্ভিদৰ অংশসমূহ বাছি উলিয়াই তালিকাভুক্ত কৰা। তালিকা 1.4 খাদ্য হিচাপে গ্ৰহণ কৰা উদ্ভিদৰ অংশ। উদ্ভিদক মুখ্য উৎস হিচাপে লৈ প্ৰস্তুত কৰা খাদ্যবস্তু। 1. ৰঙালাও আলুৰ তৰকাৰী। উপকৰণসমূহ বা উৎসসমূহ ৰঙালাও আৰু আলু। মছলা হিচাপে জলকীয়া, অন্যান্য সৰিয়হ, চয়াবিন বা আন উদ্ভিদৰ পৰা পোৱা তেল। উপকৰণ আহৰণ কৰা উদ্ভিদৰ অংশ। ৰঙালাও হ'ল ফল, আলু হ'ল বীজ, মছলা হ'ল ফল। তোমালোকৰ চৌপাশে দেখা অচিনাকি উদ্ভিদসমূহ খোৱাৰ উপযোগী হয়নে নহয় তাক জানিবলৈ সেইবোৰ খাই নাচাবা, কাৰণ কিছুমান উদ্ভিদ বিষাক্তও হ'ব পাৰে। ক্ৰিয়াকলাপ 5। শুকান বুট বা মগুমাহৰ বীজ কেইটামান লোৱা। এটা পাত্ৰ পানীৰে পূৰ্ণ কৰি তাত এই বীজবোৰ এদিনৰ বাবে আছুতীয়াকৈ ৰাখি থোৱা। পিছদিনাখন পাত্ৰটোৰ পৰা আটাইখিনি পানী সম্পূৰ্ণৰূপে আঁতৰাই কেৱল বীজবোৰ পাত্ৰটোত ৰখা। এতিয়া বীজবোৰ তিতা কাপোৰেৰে মেৰিয়াই একাষৰীয়াকৈ থৈ দিয়া। পিছদিনাখন বীজবোৰ পৰ্যবেক্ষণ কৰি সেইবোৰৰ কিবা পৰিৱৰ্তন দেখিলানে? বীজবোৰৰ পৰা এটা সৰু বগা অংশ ওলাই অহা দেখা পাবা। যদি তেনেকুৱা হৈছে তেতিয়াহ'লে বীজবোৰে গজালি মেলা বুলি কোৱা হয়। যদি তেনেকুৱা হোৱা নাই তেনেহ'লে বীজবোৰ পানীৰে ধুই লোৱা আৰু বীজবোৰৰ পৰা পানীখিনি আঁতৰাই আৰু এদিনৰ বাবে এখন তিতা কাপোৰেৰে মেৰিয়াই একাষৰীয়াকৈ থৈ দিয়া। চোৱাচোন পিছদিনাখন বীজবোৰৰ পৰা গজালি ওলাইছেনে নাই। গজালি ওলোৱা এই বীজবোৰ ধুই লোৱাৰ পাছত তোমালোকে সেইবোৰ খাব পাৰা। সেইবোৰ সিজাবও পাৰি। মছলা মিহলাই ইয়াক সোৱাদযুক্ত লঘু আহাৰ হিচাপে গ্ৰহণ কৰিব পাৰি। তোমালোকে বাৰু জানানে আমি মৌ জোল ক'ৰ পৰা পাওঁ বা ইয়াক কিদৰে প্ৰস্তুত কৰা হয়? বহুতো মৌমাখিয়ে গুণগুণাই থকা মৌ চাক কেতিয়াবা দেখিছানে? মৌ মাখিবোৰে ফুলৰ পৰা মিঠা ৰস সংগ্ৰহ কৰি মৌ জোললৈ পৰিৱৰ্তিত কৰি মৌ চাকত জমা কৰে। এই ফুলবোৰ আৰু ইহঁতৰ মিঠা ৰস বছৰটোৰ মাত্ৰ এটা নিৰ্দিষ্ট মাহতহে পোৱা যায়। সেয়েহে মৌ মাখিবোৰে ফুলৰ মিঠা ৰসবোৰ গোটেই বছৰজুৰি সিহঁতৰ ব্যৱহাৰৰ বাবে মৌ চাকত জমা কৰি থয়। যেতিয়া আমি এনেকুৱা এটা মৌ চাক বিচাৰি পাওঁ তেতিয়া তাত মৌ মাখিবোৰে জমা কৰি ৰখা খাদ্যবোৰ মৌ জোল হিচাপে সংগ্ৰহ কৰোঁ। 1.5 প্ৰাণীবোৰে বাৰু কি খায়? তোমালোকৰ ঘৰত যতন ল'ব পৰাকৈ কুকুৰ, মেকুৰী, মহ নাইবা ছাগলীৰ দৰে পোহনীয়া প্ৰাণী আছেনে? তেতিয়াহ'লে তুমি সেই প্ৰাণীবোৰে গ্ৰহণ কৰা খাদ্য সম্পৰ্কে নিশ্চয় জানা। আন প্ৰাণীবোৰে বাৰু কি খাব পাৰে? কেৰ্কেটুৱা, পাৰ চৰাই, জেঠী নতুবা সৰু পতংগবোৰে কি খাই লক্ষ্য কৰিছানে? ক্ৰিয়াকলাপ 6 তালিকা 1.5 বিভিন্ন প্ৰাণীৰ নাম সন্নিৱিষ্ট কৰা হৈছে। সেইবোৰৰ কিছুমানে গ্ৰহণ কৰা খাদ্যৰ প্ৰকাৰো উল্লেখ কৰা হৈছে। তালিকাৰ খালী থকা ঠাইবোৰ বাকী প্ৰাণীবোৰে খোৱা খাদ্যৰ নামেৰে পূৰ কৰা। ক্ৰিয়াকলাপ 7 তালিকা 1.5 এবাৰ পুনৰ চোৱাচোন আৰু তাত তালিকা 1.5 প্ৰাণীবোৰ আৰু সিহঁতৰ খাদ্য। প্ৰাণীৰ নাম মহ, প্ৰাণীয়ে খোৱা খাদ্য ঘাঁহ, খলি হয়, খেৰ, শস্য, মেকুৰী, সৰু প্ৰাণী চৰাই, গাখীৰ।
তেন্দুৰ, তেন্দুৰে কি খায়? বিস্কুট, চানা, চাউল। সিংহ, সিংহই কি খায়? সিংহই মাংস, হৰিণ। বাঘে কি খায়? মাংস, গৰু, ছাগলী। মকৰা, মকৰাই কি খায়? সৰু পোক পতংগ। জেঠী, জেঠী সৰু প্ৰাণী, পোক পতংগ। গৰু, গৰু কি খায়? ঘাঁহ, বন, খেৰ। মানুহে কি খায়? মাছ, মাংস, কণী, গাখীৰ, চাউল, আটা, ময়দা। পখিলা, পখিলা কি খায়? ফুলৰ ৰস। কাউৰী, কাউৰী কি খায়? মাছ, মৰা জীৱ জন্তু, অন্যান্য। সন্নিৱিষ্ট হোৱা প্ৰাণীবোৰক তলত উল্লেখ কৰা ধৰণে শ্ৰেণীভুক্ত কৰা। যিবোৰ প্ৰাণীয়ে কেৱল উদ্ভিদ বা উদ্ভিদজাত সামগ্ৰী খায় সেইবোৰক শ্ৰেণী একত ৰখা। এইবোৰক তৃণভোজী বা তৃণভোজী প্ৰাণী বুলি কোৱা হয়। যিবোৰ প্ৰাণীয়ে আন প্ৰাণীক খাদ্য হিচাপে গ্ৰহণ কৰে সিহঁতক শ্ৰেণী দুৱত ৰখা। এইবোৰ প্ৰাণীক মাংসভোজী বুলি কোৱা হয়। উদ্ভিদ আৰু প্ৰাণী দুয়োবিধকে খাদ্য হিচাপে গ্ৰহণ কৰা প্ৰাণী তোমালোকে পাৰো তালিকাখনত দেখিছানে? তেনেবিলাক প্ৰাণীক শ্ৰেণী তিনিত ৰখা। সেই প্ৰাণীবোৰক সৰ্বভোজী প্ৰাণী বোলা হয়। তালিকা 1.6ৰ দৰে এখন তালিকা প্ৰস্তুত কৰা আৰু তাত দেখুওৱাৰ দৰে সিহঁতক তিনিটা স্তৰত পৃথকভাৱে ভৰোৱা। তালিকা 1.6 তৃণভোজী গৰু, মাংসভোজী সিংহ, সৰ্বভোজী কুকুৰ। তৃণভোজী আৰু কোন আছে? ছাগলী, আৰু কি আছে? গাধ, আৰু কি আছে? ম, আৰু কি আছে? ঘোঁৰা। মাংসভোজী সিংহ, আৰু কি আছে? বাঘ, আৰু কি আছে? শিয়াল, আৰু কি আছে? আৰু কি আছে? মাংসভোজী মেকুৰী, আৰু কি আছে? মেকুৰীটো সৰ্বভোজী হয়। আৰু কি আছে? বান্দৰ মাংস খায়। আৰু কি আছে? আৰু কি আছে? মাংস খোৱা চিতা, চিতা বাঘ। সৰ্বভোজী চব বস্তু খোৱা কি আছে? কুকুৰ, মানুহ, আৰু কি আছে? মেকুৰী, আৰু কি আছে? গাহৰি, আৰু কি আছে? ছাগলী খায়। প্ৰহেলিকাই জানিব বিচাৰে যে তালিকা 1.6ত পূৰ কৰোঁতে মানুহক তোমালোকে কোন স্থানত ৰাখিবা। আমি জানো যে আমাৰ মাজৰে বহু পৰ্যাপ্ত পৰিমাণৰ খাদ্য খাবলৈ নাপায়। আমি আমাৰ দেশত অধিক খাদ্য উৎপাদনৰ বিভিন্ন উপায় বিচাৰি উলিওৱা প্ৰয়োজন। অকল সেয়াই যথেষ্ট নহয়। আমি নিশ্চিত কৰিব লাগিব যে যাতে ইয়াৰ জৰিয়তে আমাৰ প্ৰতিজনৰ বাবে খাদ্য সহজভাৱে সহজলভ্য হয়। মূল শব্দ উপকৰণ, উপকৰণটো ইংৰাজীতে ইনগ্ৰেডিয়েণ্টছ কয়। খোৱাৰ উপযোগী, খোৱাৰ উপযোগীটো কি কয় ইংলিছত? ইডিবুল। ফুলৰ মিঠাৰস, ফুলৰ মিঠাৰসটো কি কয়? নেক্টাৰ। গজালি মেলা বীজ, গজালি মেলা বীজটো কি কয় ইংলিছত? স্প্ৰাউট চিড, স্প্ৰাউটেড চিড। তৃণভোজী, তৃণভোজীটো কি কয় ইংলিছত? হাৰ্বিভোৰ। মাংসভোজীটো কি কয় ইংলিছত? কাৰ্নিভোৰ। সৰ্বভোজীটো কি কয় ইংলিছত? অমনিভোৰ। সাৰাংশ, ভাৰতৰ বিভিন্ন অঞ্চলত হোৱা খাদ্যৰ বিভিন্নতা দেখা যায়। ভাৰতৰ বিভিন্ন দেশত বিভিন্ন ধৰণৰ খাদ্য খোৱা দেখা যায়। আমাৰ খাদ্যৰ প্ৰধান উৎসবোৰ হ'ল উদ্ভিদ আৰু প্ৰাণী। যিবোৰ প্ৰাণীয়ে কেৱল উদ্ভিদকে খাদ্য হিচাপে গ্ৰহণ কৰে সিহঁতক কি বুলি কোৱা হয়? তৃণভোজী প্ৰাণী বোলে। যিবোৰ প্ৰাণীয়ে কেৱল প্ৰাণীকে খাদ্য হিচাপে গ্ৰহণ কৰে সিহঁতক মাংসভোজী প্ৰাণী বোলে। যিবোৰ প্ৰাণীয়ে উদ্ভিদ আৰু প্ৰাণী দুয়োবিধকে খাদ্য হিচাপে গ্ৰহণ কৰে সিহঁতক সৰ্বভোজী বোলে। অনুশীলনী, প্ৰশ্ন 1, সকলো জীৱৰ বাবে একে ধৰণৰ খাদ্যৰ প্ৰয়োজন বুলি তুমি ভাবানে? ভাবানে নভাবা? সকলো জীৱৰ বাবে একে ধৰণৰ খাদ্য প্ৰয়োজন বুলি তুমি ভাবানে? আমি হোৱা পাঁচবিধ উদ্ভিদ আৰু সিহঁতৰ অংশবোৰ নাম উল্লেখ কৰা। আমি হোৱা পাঁচবিধ উদ্ভিদ, আমি হোৱা পাঁচবিধ উদ্ভিদ কি কি? আলু, পিঁয়াজ আৰু সিহঁতৰ অংশবোৰৰ নাম উল্লেখ কৰা। অংশবোৰৰ নাম লিখি থৈছে। আলুটো হ'ল কি? আলুটো হ'ল শিপা, নহয় জানো? ৰঙালাওটো হ'ল ফল, আপেলটো ফল। কিন্তু 3 কস্তম্ভৰ লগত কস্তম্ভ মিলোৱা, ক লগত ক মিলাব দিছে। গাখীৰ, দৈ, গাখীৰৰ চানা, ঘি। এইফালে আছে আন প্ৰাণীয়ে খায় পালেং শাক, ফুলকবি, গাজৰ। সিংহ আৰু বাঘে তৃণভোজী প্ৰাণীয়ে। আন প্ৰাণীয়ে খায় উদ্ভিদ আৰু উদ্ভিদজাত সামগ্ৰী খায় শাক পাচলি, প্ৰাণীজাত সামগ্ৰী। এইটো গাখীৰ, দৈ, গাখীৰৰ চানা, ঘি, এইটো কোনটো লগত মিলিব? প্ৰাণী, এইটো হ'ল গাখীৰৰ হ'ল কি? ঘি, প্ৰাণীজাত সামগ্ৰী, হয়নে নহয়? প্ৰাণীৰ পৰা পোৱা পালেং শাক, ফুলকবি, গাজৰ, এইকেইটা কি হ'ল? উদ্ভিদ আৰু উদ্ভিদজাত সামগ্ৰী, হয়নে? শাক পাচলি, শাক পাচলি, হয়নে নহয়? সিংহ আৰু বাঘ, বাঘে কি হয়? আন প্ৰাণী খায়, হয়নে নহয়? তৃণভোজী প্ৰাণী কি খায়? উদ্ভিদ আৰু উদ্ভিদজাত সামগ্ৰী খায়। 4 তলত দিয়া খাদ্য শব্দবোৰে খালী শব্দবোৰেৰে খালী ঠাই পূৰণ কৰা। ইয়াত দিয়া শব্দবিলাক খালী ঠাইত ভাবিছে। তৃণভোজী উদ্ভিদজাত, গাখীৰ, কুঁহিয়াৰ, মাংসভোজী। ক, বাঘ এবিধ দেশ প্ৰাণী, কাৰণ ই কেৱল মাংস খায়। কি হ'ব? মাংসভোজী প্ৰাণী। হৰিণে কেৱল উদ্ভিদজাত সামগ্ৰী খায় আৰু সেয়েহে ইয়াক দেশ বুলি কোৱা হয়। কি কোৱা হয়? তৃণভোজী, তৃণভোজী প্ৰাণী বুলি কোৱা হয়। ধাতুৱে কেৱল দেশ সামগ্ৰী খায়। কি খায়? উদ্ভিদজাত, না গাখীৰ, না কুঁহিয়াৰ, না কি? উদ্ভিদজাত। দেশ এবিধ পনীয়া, পনীয়, যি গৰু ম'হ আৰু ছাগলীৰ পৰা পোৱা এবিধ প্ৰাণীজাত সামগ্ৰী। কি হ'ব? গাখীৰ, গাখীৰ এবিধ পনীয়।
অংগনবাড়ী আছে, ডেছৰ পৰা আমি চেনি পাওঁ, কিহৰ পৰা কুঁহিয়াৰ, কুঁহিয়াৰ কুঁহিয়াৰ পৰা পৰা আমি চেনি পাওঁ। পৰামৰ্শমূলক প্ৰকল্প আৰু ক্ৰিয়াকলাপ, তুমি নিশ্চয় তোমালোকৰ ঘৰৰ চৌপাশত তেজপিয়া দেখিবলৈ পাইছা, আকৌ যদি কেতিয়াবা তাক দেখা পোৱা সি কি খাদ্য খাই ভালদৰে নিৰীক্ষণ কৰিবা। আমাৰ ঘৰৰ বেৰত বগোৱা জেঠীৰ লগত ইয়াৰ খাদ্যৰ কিবা পাৰ্থক্য আছে নেকি চাবচোন। ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলৰ মানুহে খোৱা খাদ্যবস্তুৰ এখন তালিকা সম্ভৱ হ'লে ছবিৰে সৈতে প্ৰস্তুত কৰা। ডাঙৰ ডাঙৰকৈ অংকন কৰা ভাৰতবৰ্ষৰ মানচিত্ৰত সেই অঞ্চল অনুসৰি ছবি নামবোৰ আঠা লগাই শ্ৰেণীকোঠাৰ বেৰত আঁৰি দিয়া। খাদ্য হিচাপে গ্ৰহণ কৰা জলজ উদ্ভিদসমূহৰ নাম বিচাৰি উলিওৱা। খাদ্য হিচাপে গ্ৰহণ কৰা জলজ উদ্ভিদ, ঠিকে আছে, এইবিলাক নাম নামটো বিচাৰি লৈছে। দশম অধ্যয়নত তোমালোকে বক্ৰৰেখাৰ দৈৰ্ঘ্য জোখাৰ উপায়বোৰ পাবা। তোমালোকৰ গণিতৰ শ্ৰেণীত স্তম্ভলেখ কেনেকৈ অংকন কৰিব লাগে তাকো জানিবা। এইখিনি জনাৰ পাছত তলত উল্লেখ কৰা আমোদজনক প্ৰকল্পটো কৰিবলৈ আগবাঢ়িবা। অধ্যায়টোত আলোচনা কৰাৰ দৰে মগুমাহৰ গজালি উলিয়াই লোৱা। প্ৰতিদিনে এই গজালি ওলোৱা মগুমাহখিনি ধুই পানীবোৰ আঁতৰাই পেলোৱা। আটাইবোৰ বীজ পৈণত উদ্ভিদলৈ পৰিণত নোহোৱালৈকে প্ৰায় এসপ্তাহমান সিহঁতক বাঢ়িবলৈ দিয়া। এডাল সূতাৰ সহায়ত এই গজালিবোৰ সদায় জোখ লোৱাৰ ব্যৱস্থা কৰিবা। সাধাৰণতে অৱলম্বন কৰিবা যাতে ই এই গজালিবোৰ ছিঙি নাযায়। বিভিন্ন গজালিবোৰৰ পৰা পোৱা দৈৰ্ঘ্যৰ পাৰ্থক্যৰ ভিত্তিত এডাল স্তম্ভলেখ প্ৰস্তুত কৰা। কিছু ভাবিবলগীয়া দিশ, ঠিক আছে, তোমাৰ চাৰিওফালে থকা সকলো জীৱই পৰ্যাপ্ত পৰিমাণৰ খাদ্য খাবলৈ পায়নে? যদি নেপায় কিয়? ওচৰ পাজৰে থকা জীৱবিলাকে খাদ্য ঠিকমতে খাব পাৰে বাহিৰটো পাৰিছে, কিয় নাপায় সুধিছে। খাদ্যৰ অপচয় আঁতৰাবলৈ আমি কি কি উপায় চিন্তা কৰিব পাৰোঁ? খাদ্য যে অপচয় নহয় তাৰ বাবে আমি কি কি উপায় উলিয়াব পাৰোঁ তাত ভাবিছে।